অহা সোতৰ ছেপ্টেম্বৰ তাৰিখে পুৱা ন বজাৰ পৰা বাৰ বজাৰ ভিতৰত আমি গছপুলিৰ সৈতে এখন ফটো আপলোড কৰিব লাগিব অমৃত বৃক্ষ আন্দোলন এপৰ জৰিয়তে এতিয়া এই ফটোখন আপলোড কেনেধৰণে কৰিম যদি সেইদিনাখন চাৰ্ভাৰ বেয়া থাকে তেতিয়াতো আমি যদি নাজানো তেতিয়া আমি বিপদত পৰিব লাগিব কাৰণ ন বজাৰ পৰা বাৰ বজাৰ ভিতৰত আমি ফটোখন এপ্লাই আপলোড কৰিব লাগিব এতিয়া এই ফটোখন আপলোড কেনেধৰণে কৰিম তাৰ বাবে আমি প্ৰথমে কি কৰিব লাগিব অমৃত বৃক্ষ আন্দোলন যিটো এপ আছে এই এপটো আমি প্লে' ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব লাগিব মই ডাউনলোড কৰি ৰাখিছোঁ আপুনি যদি ডাউনলোড কৰা নাই ডাউনলোড কৰি ল'ব তাৰপিছত এপটো আপুনি অ'পেন কৰি ল'ব অ'পেন কৰাৰ পিছত আপোনাৰ এপটোৰ ইণ্টাৰফেচ এনেধৰণে অ'পেন হ'ব ইয়াত চাওক তলফালে তিনিটা অপশ্যন আছে ৰেজিষ্ট্ৰেশ্যন লগ ইন আৰু হোম তিনিটা অপশ্যন আছে আৰু আপুনি চেল্ফ হেল্প গ্ৰুপ আছা কৰ্মী এডুকেশ্যনেল ইনষ্টিটিউট যিটোৰে হওক যদি আপুনি ৰেজিষ্ট্ৰেশ্যন কৰা নাই ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব আপুনি যদি গোটৰ কৰ্মী হয় তেতিয়াহ'লে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন অলৰেডি হৈয়ে আছে আপুনি লগ ইনত ক্লিক কৰিব আৰু লগ ইনত ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখত যিটো পেজ অ'পেন হ'ব ইয়াত আপুনি ৰেজিষ্ট্ৰেশ্যন মোবাইল নাম্বাৰটো দিব লাগিব আপুনি যিটো মোবাইল নাম্বাৰ ৰেজিষ্টাৰ কৰিছিল আপুনি যদি গোটৰ সদস্য হয় তেতিয়াহ'লে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন অলৰেডি কৰাই আছে আপুনি ইয়াত খালী আপোনাৰ ৰেজিষ্ট্ৰেশ্যন মোবাইল নাম্বাৰটো দি দিলেই হ'ল এতিয়া মই মোবাইল নাম্বাৰটো দিম আৰু মোবাইল নম্বৰ দিয়াৰ পিছত আপুনি গে'ট অ' টি পিত ক্লিক কৰিব লাগিব গেট অ' টি পিত ক্লিক কৰি দিব আৰু আপোনাৰ যিটো মোবাইল নাম্বাৰ দিছে সেই মোবাইল নাম্বাৰত এটা অ' টি পি যাব অ' টি পিটো আপুনি ইয়াত ভৰাই দিব আৰু অ' টি পিটো দিয়াৰ পিছত ইয়াত যিটো কেপচা ক'ড দিয়া আছে চাওক ইয়াত ছিক্স থ্ৰী ছেভেন ডাবল ছিক্স ফ'ৰ এই কেপচা ক'ডটো আপুনি ইফালে ভৰাব লাগিব আপোনাৰ তাত বেলেগ আহিব সেইটো ইয়াত ভৰাই দিব আৰু লগ ইন বটনটোত ক্লিক কৰি দিব আপোনাৰ যদি অ' টি পি আহোঁতে অকণমান পলম হয় কেতিয়াবা ছাৰ্ভাৰৰ বাবে অ' টি পিটো আহোঁতে দেৰি হয় আপুনি ৰিচেণ্ট অ' টি পিত ক্লিক কৰি দিব ইয়াত যিটো টাইম ছেকেণ্ডত চলি আছে এই ছেকেণ্ডটো নাইকিয়া হৈ যোৱাৰ পিছতে আপোনাৰ ৰিচেণ্ট অপশ্যনটো আহিব আৰু আপোনাৰ যদি অ' টি পি যোৱা নাই আপুনি ইয়াত ক্লিক কৰি অ' টি পিটো পুনৰ আপুনি মোবাইললৈ পঠিয়াব পাৰিব এতিয়া অ' টি পি ভৰোৱাৰ পাছত আৰু কেপচা ভৰোৱাৰ পাছত লগ ইনত ক্লিক কৰিব লগ ইনত ক্লিক কৰাৰ পাছতে চাওক ইয়াত যিখিনি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ সেইখিনি আহি যাব আৰু ৰেজিষ্ট্ৰেশ্যন ডিটেইলছখিনিত আপোনাৰ কেটেগৰীটো থাকিব আপুনি কোনোবা ইণ্ডিভিজুৱেল নে কোনোবা চেল্ফ হেল্প গ্ৰুপৰ মেম্বাৰ সেইখিনি আহি যাব তাৰপিছত আপোনাৰ ফুল নেম আহিব মোবাইল নাম্বাৰটো আহিব আপোনাৰ এড্ৰেছটো আহিব ফুল এড্ৰেছ আহি যাব ইয়াত তাৰপিছতে ইয়াত চাওক দুটা অপশ্যন আছে আপলোড ফটো আৰু ডিলিট ফটো এতিয়া আপুনি ফটো আপলোড কৰিবলৈ আপলোড ফটোত ক্লিক কৰিব লাগিব আৰু আপলোড ফটোত ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখত ইয়াত চাওক তিনিটা অপশ্যন আছে হোৱাইল ইউজিং দ্য এপ অনলি দিছ টাইম আৰু ড'ন এলাউ ইয়াৰ পৰা আপুনি একেবাৰে ওপৰৰ যিটো হোৱাইল্ড ইউজিং দ্য এপ বুলি আছে এইটো আপুনি চিলেক্ট কৰি ল'ব এইটো মানে লোকেশ্যন লোকেশ্যনটো অন হ'ব এইটো চিলেক্ট কৰিলে আৰু এইটো চিলেক্ট কৰাৰ পিছত আপোনালোকৰ সন্মুখত যি অ'কে বা ন' থেংকছ কিবা যদি আহে তেতিয়া আপুনি অ'কে ক্লিক কৰি দিব বা ইয়েছ আহিলে ইয়েছত ক্লিক কৰিব তাৰপিছতে ইয়াত চাওক তিনিটা অপশ্যন আছে অ'পেন কেমেৰা অ'পেন গেলেৰী আৰু আপলোড একেবাৰে ওপৰত আছে চিলেক্ট প্লেণ্ট আপুনি কি গছৰ পুলি ৰোপণ কৰিছে সেইটো আপুনি চিলেক্ট কৰিব লাগিব ইয়াত গছৰ পুলিৰ এখন লিষ্ট আহি যাব আপুনি যিটো গছ ৰোপণ কৰিব তাৰ নামটো ইয়াৰ পৰা চিলেক্ট কৰি ল'ব ইয়াত বিভিন্ন ধৰণৰ গছৰ নাম আছে ইয়াৰ পৰা ধৰক মই যিকোনো এটা চিলেক্ট কৰি লৈছোঁ মেংগ' মেংগ' আম গছৰ পুলি ৰোপণ কৰিলে আপুনি মেংগ' চিলেক্ট চিলেক্ট কৰিব পাৰে তাৰপিছতে অ'পেন কেমেৰা অ'পেন গেলেৰী আৰু আপলোড ইয়াৰ পৰা আপুনি অ'পেন কেমেৰাটো কৰিব মানে আপুনি ফটো মাৰি দিব লাগিব আপুনি গেলেৰিৰ পৰা আপলোড কৰিলে নহ'ব অ'পেন কেমেৰাত ক্লিক কৰিব আৰু অ'পেন কেমেৰাত ক্লিক কৰাৰ পিছত আপোনাৰ সন্মুখত যদি এলাও বা ড'ন এলাউ অপশ্যন আহে তেতিয়া আপুনি এলাও অপশ্যনটোত ক্লিক কৰি দিব বা আপোনাৰ সন্মুখত এইটো অপশ্যন আহিবও পাৰে এইটো কেমেৰাৰ পাৰ্মিশ্যনৰ অপশ্যন আৰু লোকেশ্যনৰ অপশ্যন ইয়াত আপুনি এলাউত ক্লিক কৰিব আৰু এনে কৰাৰ পাছতে আপোনাৰ সন্মুখত যিটো কেমেৰা অপশ্যন আছে কেমেৰা আপোনাৰ কেমেৰাটো খোল খাই আহিব আৰু কেমেৰাৰ সন্মুখত আপুনি কি কৰিব লাগিব গছপুলি যিটো গছপুলি ৰোপণ কৰিছে তাৰ এখন ফটো ল'ব লাগিব আৰু এইটো সোতৰ ছেপ্টেম্বৰ তাৰিখেহে কৰিব লাগিব মই এতিয়া আপোনালোকক ডেম' হিচাপে দেখুৱাই আছোঁ আপোনালোকে শিকিব পাৰিব ইয়াৰ দ্বাৰা কেনেধৰণে কৰিব লাগে আৰু ইয়াৰ ডেম' হিচাপে মই এখন ফটো ইয়াত আপলোড কৰি দেখাম আপোনালোকক ধৰক এইখন ফটো গছৰ ফটো এইখন মই আপলোড কৰি দেখাম ইয়াত আপুনি ফটোখন ধুনীয়াকৈ ফ্ৰেমত আনি ক্লিক কৰি দিব আৰু ফটোখন ক্লিক কৰাৰ পাছতে আপোনাৰ যদি ভাল হৈছে তেতিয়াহ'লে ফটোখন অ'কে মাৰি দিব আৰু যদি ফটোখন কিবা কাৰণত লৰচৰ হৈ গৈছে বা কটা কুটা হৈছে তেতিয়া আপুনি ৰিটাইট ক্লিক কৰি পুনৰ ফটোখন ল'ব পাৰে এতিয়া ফটোখন হৈছে যিহেতু সেইটো কাৰণে আমি ইয়াত অ'কে মাৰিম অ'কে ক্লিক কৰাৰ পাছত আপুনি ফটোখন ইয়াৰ পৰা ক্ৰপ কৰিব পাৰে বাহিৰৰ যিখিনি এক্সট্ৰা অংশ আছে সেইখিনি আপুনি কাটি উলিয়াই আনিব পাৰে আৰু মেইন ফটোখন ইয়াৰ পৰা আপুনি ল'ব পাৰে তাৰপিছত ক্ৰপত ক্লিক কৰিব আপুনি ক্ৰপ কৰাৰ পাছত ওপৰত চাওক ক্ৰপ আছে ক্ৰপত ক্লিক কৰি দিব ক্ৰপত ক্লিক কৰাৰ পাছত আপোনাৰ চব ফটোখন ইয়াত আহি গৈছে আৰু এই ফটোখন আপুনি আপলোডত ক্লিক কৰি আপলোড কৰিব পাৰে আৰু যিটো ইয়াত পুৰণ চিন এটা আছে ইয়াত আপুনি ক্লিক কৰি ফটোখন কাটিবও পাৰে এতিয়া আপলোডত মই ক্লিক কৰিম আপলোডত ক্লিক কৰাৰ পাছত ইয়াত চাওক ইমেজ হেজ বিন আপলোডেড ছাকচেছফুলি থেংক ইউ য়ৰ প্লেণ্ট আই ডি ইজ আহি যাব আপোনাৰ প্লেণ্ট আইডিটো আৰু এই প্লেণ্ট আইডিটো আপুনি কপি কৰি ৰাখিব বা স্ক্ৰীণশ্বট কৰি ৰাখিব তাৰপিছত গ' টু ডেছবোৰ্ডত ক্লিক কৰি দিব ডেছবোৰ্ডত ক্লিক কৰাৰ পাছত আপোনাৰ ফটোখন আপলোড ছাক্সেছ হৈ গৈছে এতিয়া আপুনি যদি ডিলেট ফটো কৰিব বিচাৰে তেতিয়াহ'লে ডিলেট ফটোত ক্লিক কৰি আপুনি যিবোৰ ফটো আপলোড কৰিছে সেইবোৰ ডিলেট কৰিব পাৰে ইয়াত যদি আপুনি ধৰক এইখন ফটো আপলোড আপলোড হৈছে কিন্তু আপুনি ডিলেট কৰিব বিচাৰে আপুনি ডিলেট অপশ্যনটো ক্লিক কৰি আপুনি ডিলেট কৰিব পাৰে মই এখন ধৰক ডিলেট কৰিব বিচাৰিছোঁ তেতিয়া ডিলেটত ক্লিক কৰি আমি ডিলেট কৰিব পাৰোঁ কিন্তু ইয়াত এটা এৰ'ৰ আহিছে যে ডিছ অপশ্যন ইজ কাৰেণ্টলি নট এভেইলেবল মানে এই ডিলেট অপশ্যনটো এতিয়াও এক্টিভ কৰা হোৱা নাই যিদিনা আপোনাৰ ফটো আপলোড কৰিব সোতৰ ছেপ্টেম্বৰ তাৰিখে সেইদিনাহে আপোনাৰ এই অপশ্যনটো কাম কৰিব এতিয়া আপুনি ডিলেট কৰিব নোৱাৰে গতিকে আপুনি ভিডিঅ'টো চাই শিকি থওক আপুনি ফটো আপলোড নকৰিব আপুনি খালী আপোনাৰ মানে নলেজৰ বাবে এই ভিডিঅ'টো চাইছে এতিয়া আপোনাৰ ফটো আপলোড কৰাৰ কোনো দৰকাৰ নাই তাৰপিছত ইয়াত একেবাৰে হোমত ক্লিক কৰিব তাৰপিছত ছেটিংছত ক্লিক কৰিব আৰু আপুনি যদি লগ আউট কৰিব বিচাৰে লগ আউট কৰিব পাৰে আৰু নিজৰ কৰাৰ পাছত অন্য এজন ব্যক্তিৰ যদি কৰিব বিচাৰে তেতিয়াহ'লে তেখেতৰ মোবাইল নাম্বাৰ দি আপুনি পুনৰ আপোনাৰ মোবাইলৰ জৰিয়তেই এই এই ফটো আপলোড কৰিব পাৰিব ইয়াত এতিয়া লগ আউট কৰি দিছোঁ পুনৰ আমি লগ ইনত ক্লিক কৰি বেলেগ এজনৰ মোবাইল নম্বৰ ইয়াত দি তাৰপিছত অ' টি পি লৈ পুনৰ সেই একেটা প্ৰচেছকে কৰিব পাৰোঁ যদি কোনোবাই নাজানে কৰিবলৈ বা তেওঁলোকৰ যদি এণ্ড্ৰইড মোবাইল নাই তেতিয়া আপুনি সেই কামটো কৰি দিব পাৰিব আৰু এনেধৰণে আপুনি ফটো আপলোড কৰিব পাৰিব গতিকে সোতৰ ছেপ্টেম্বৰ তাৰিখলৈ আপুনি অপেক্ষা কৰক ন বজাৰ পৰা বাৰ বজাৰ ভিতৰত ফটো আপলোড কৰিব লাগিব এই অমৃত বিশ্ব আন্দোলন এপত গৈ নিশ্চয় বুজি পালে ভিডিঅ'টো যদি বুজি পালে লাইক কৰক এটা শ্বেয়াৰ কৰি দিয়ক আৰু চেনেলটোৱে যদি নতুনকৈ আছে ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ